নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বেঙেনাৰে মিছা মাছৰ ভাজি। এই ভাজিখন আপোনালোকে ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। ভাজিখন খাবলৈ খুব সুস্বাদু হয়। ৰেচিপিটো কেনেকৈ বনাইছোঁ চাই লওঁ আহকচোন। প্ৰথমতে কেৰাহী এটা গৰম হ'বলৈ দি তাত এক চামুচ তেল দি দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া 50 গ্ৰাম মিছা মাছ দি দিব। মিছা মাছখিনি ভালকৈ ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু হালধিখিনি দি দিব। আদা নহৰু এচামুচ খুন্দি দি দিব। তাৰপিছত ভালকৈ লৰাই লৰাই ভাজিব লাগিব। মাছখিনি যেতিয়া অলপমান ৰঙচুৱা হ'ব তেতিয়া এটা বেঙেনা দীঘলীয়াকৈ কাটি দি দিব। তাৰপিছত মাছৰ সৈতে বেঙেনাখিনিও লৰাই লৰাই ভাজিব লাগিব। ঢাকনিখন লগাই দিব যাতে বেঙেনাখিনি সোনকালে সিজে। বেঙেনাখিনি যেতিয়া অলপমান সিজিব তেতিয়া পুনৰ অলপমান সকলোখিনি ভালকৈ মিহলি কৰি ল'ব। এতিয়া তাত কাটি লোৱা কেঁচা জলকীয়া দুটা দি দিব আৰু মিহিকৈ কাটি লোৱা ধনিয়া পাত এমুঠি দি দিব। ধনিয়া পাতখিনি একেবাৰে শেষত দি দিব। দি 1 মিনিটমান সময় লৰাই লৰাই ভাজিব লাগিব। মিছা মাছ ভাজি বেঙেনাৰ সৈতে ৰেডি হৈ গ'ল। এতিয়া মিছা মাছৰ ভাজি বেঙেনাৰ সৈতে ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে গৰমে গৰমে ভাত, ৰুটি বা পৰঠাৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত প্লিজ এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো ক্লিক কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিছোঁ, ধন্যবাদ।